নমস্কাৰ মই শ্ৰীয়ে হোম টাইমেটৰ দৰ্শকক স্বাগতম জনাইছোঁ। বগা চাউলৰ কলা বেহা আৰম্ভ কৰিছে একাংশ লোকে আৰু নিশা হ'লে নাওত বস্তাই বস্তাই চাউল পাৰ কৰা একাংশ লোকে এই কলা বেহা চলাই থকা এইসকল লোকৰ বিষয়ে স্থানীয় ৰাইজ অৱগত হোৱাৰ লগে লগে স্থানীয় ৰাইজে নিজেই অভিযান চলালে আৰু ৰাইজ অহাৰ খবৰ গম পাই জাহাজ আৰু বস্তাই বস্তাই চাউল এৰি এই দুষ্ট চক্ৰই পলায়ন কৰিবলৈ সক্ষম হয়। জনাইছোঁ এই মুহূৰ্তত হোম টাইমেটৰ দৰ্শকক ক'ত সংঘটিত হৈছে এই ঘটনা। নাৱেৰে চোৰাং চাউলৰ কলা বেহা বৰক্ষেত্ৰীৰ কুৰিহামাৰীৰ চৰত ৰাইজে নিশা জব্দ কৰিলে বস্তাই বস্তাই চোৰাং চাউল। দুখনকৈ নাৱত বস্তাই বস্তাই চোৰাং চাউল নিয়াৰ চেষ্টা চলাইছিল দুৰ্বৃত্তই। অসাধু সুলভ মূল্যৰ ব্যৱসায়ীয়ে নিশা হলেই সৰবৰাহ কৰে চোৰাং চাউল। চোৰাং চাউল সৰবৰাহ কৰা ব্যৱসায়ীক বিক্ৰী কৰে সুলভ মূল্যৰ চাউল। ৰাইজ অহাৰ কথা জানিব পাৰি চোৰাং চাউল এৰি পলায়ন কৰিলে দুৰ্বৃত্তই। শিয়ালমাৰী আৰক্ষীক খবৰ দিয়ে উপস্থিত ৰাইজে। দৰিদ্ৰ লোকৰ মুখত ভাত কাঢ়ি খোৱা অসাধু ব্যৱসায়ীৰ ওপৰত কঠোৰ ব্যৱস্থা ল'বলৈ আহ্বান জনোৱা হয়। এই দৃশ্যাংশ দেখুৱাইছো টাইমেটৰ সমূহ দৰ্শকক। এইদৰে স্থানীয় ৰাইজে জব্দ কৰিলে বস্তাই বস্তাই চাউল। দৰিদ্ৰ লোকৰ বাবে অহা এই চাউল এনেদৰে নিশা হলেই নাৱেৰে চোৰাং ব্যৱসায় আৰম্ভ কৰে বুলি ৰাইজে জানিবলৈ পাইছিল আৰু সেই জানিবলৈ এই খবৰ পোৱাৰ পিছতে অনুমান হোৱাৰ পিছতে ৰাইজে নিজেই গৈ এক অভিযান চলালে আৰু এই অভিযানৰ পিছতে জব্দ কৰিবলৈ সক্ষম হ'ল বস্তাই বস্তাই চাউল। এই দৃশ্যাংশ দেখুৱাইছো টাইমেটৰসমূহ দৰ্শকক। কিদৰে একাংশ লোকে স্থানীয় ৰাইজে গৈ এই স্থানত বস্তাই বস্তাই চাউল জব্দ কৰিবলৈ সক্ষম হয় আৰু তাৰপিছতে আৰক্ষীকো খবৰ দিয়ে এইসকল স্থানীয় ৰাইজে আৰু আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে কোনে এনেধৰণৰ কলা ব্যৱসায় চলাই আছে যাক লৈ। বৰক্ষেত্ৰী কুৰিহামাৰী চৰত ৰাইজে নিশা জব্দ কৰিলে এনেধৰণে বস্তাই বস্তাই চোৰাং চাউলৰ দুখনকৈ নাৱত বস্তাই বস্তাই চোৰাং চাউল নি থকাৰ চেষ্টা চলাইছিল। পিছে এই চেষ্টা সক্ষম নহ'ল কাৰণ স্থানীয় ৰাইজে গৈ পেলাই সেই স্থানতে জব্দ কৰিলে এই বগা চাউল। Oh, we're...